হেল্ল' কি খবৰ নিশ্চয় আপোনালোক ভালে আছে আৰু আমিও ভালে আছো ডেইলী ব্লগলৈ মই ৰঞ্জুৱে আপোনালোকক স্বাগতম জনাইছো আৰু আমি এতিয়া যাব ওলাইছো বজাৰ কৰিবলৈ যিহেতু আজি থাৰ্টি ফাৰ্ষ্ট হয় সেইকাৰণে আপোনালোকক বজাৰৰ পৰিৱেশটো অকনমান দেখাবলৈ চেষ্টা কৰিম এতিয়া আপোনালোকে কেনেকে কি ধৰণে জনাব এতিয়া আমি তাই বটল চটল লৈ ওলাইছে গতিকে এইটো কি কামত লগাই কি কি কাৰণে লৈছে বাৰু আপোনালোকক দেখাম জনাম গতিকে আমি বটল এটা লৈ পিনি ওলাইছো টেমা এটা লৈ গতিকে এতিয়া আমি ওলাইছো বজাৰ যাবৰ কাৰণে আহ বটল আমি তই গা ধুলি নাই গা পা নোধোৱাকে ওলাইছে বজাৰত ধৰি লখিলে গম পাই মোক চুহুলীয়া হৈ আছে এতিয়া আমি এতিয়া বজাৰ যাব ওলাইছো গতিকে এতিয়া বল দাদা তুমি আমি অলপ খোজকাঢ়ি আহি আছো অ ইয়াৰ হাঁহ এটা ধৰ আজি থাৰ্টি ফাৰ্ষ্টত ইয়াৰ এটা খাওঁ নেকি হেৰি তোক দেখিলে এনেকা দিব নহয় তোক দেখিলে এনেকা দিব নহয় মতা হাঁহ সেই উঠিব সিহঁতে আৰু নুঠিবনে আজি এতিয়া কি খাবি ক থি ফাৰ্ষ্টত কি খাবি কি খাও আইটেম কি কি হ'ব সেইটো ক বৰালি মাছৰ লগত বিলাহী লাও দি সৰু সৰু মাছৰ ফ্ৰাই মাছত বেছি তিনিটা হ'ল মাংস মইতো চব মাংস নাখাওঁ লোকেল মুৰ্গী হাঁহ আৰু তোৰ কাৰণে খাচী পনীৰ আপোনালোকক ধপ দি আছে ইমান খোৱা মানুহ নেকি আমি মাত্ৰ দুজনী হা এই দুজনীয়ে আমি ইমান যদি খাওঁ এইটো আমাৰ কি হৈ পেট হৈ থাকিব নেকি আপোনালোকৰ নহয় খালৈ মনে মনে কৈছে আপোনালোকক অলপ লেবেল দিছে মনে মনে কি লাগিব মোৰ মুখত থাকি কণ্ মুখত থাকি কব লাগে নেকি আমি এ লম আৰু যি মন যায় বেছি এনে খাব নোৱাৰো যিহেতু ইমান আনি লাভ নাই অলৰেডি অ তুমি আগুৱাই যোৱা মই আগত দিম বোলা আমি ইমান খাব নোৱাৰো দিনৰ কাৰণে মাছ আছে আনিম আৰু ৰাতিৰ কাৰণে বজাৰৰ পৰা আহি আছো হয়নে আলু পোৰা বেঙেনা পোৰা আলু মিঠা আলু এতিয়া আজি খাই জানো নে মাংস পিঠা পালে আনিম আৰু অ হ'ব দে উঠাম আৰু আজি বলক আমি আমাৰ এই জীৱন আৰু হয়নে জীৱন আমি এতিয়া আহি আছো ছয় মাইল পালো ছয় মাইলাই এতিয়া আমি জয়নগৰ গৈ আছো

দেখিলো এতিয়া হেৰি কি কয় আমি আছো ৰিক্সা বাচি বাচি আহিছো আৰু মানুহ পুৰা মানে সত্তিভ চবৰে লাগিছে আৰু গাহৰি পুৰা গাহৰিয়েৰি খুতৰা শাকৰ আজি মাছ খাবি নেকি খুতৰা শাকৰ লগত টেঙা দি দুপৰীয়া মাছ আনি খুতৰা শাকৰ লগত খাম আৰু ৰাতিটো ৰাতি ভাবিম বাৰু বহুত বেছি মানুহ একদম শুনিছা প্ৰথম কত গল শুন আহিছো মানে আহিলাক শুনে শুন কেনেকে চল্লিশ কিলো ত্ৰিশকে লওঁ হা কিমান লওঁ চাওঁ ৰ'ব শুনিছা বিন চল্লিশ কে দিছে মানুহ হেৰিয়ে মাতি আছে দেউতা মানে মাতি আছে ভাত খোৱাকে মাতিছে কি অ কিমান আছে সাতশ অলপমান কম আছো নেকি এই আমি দুটা লৈছোঁ মুৰ্গী আমি দুটা দুটা মুৰ্গী লৈছোঁ আজি লোকেল মুৰ্গী কিমান বা তই একো নাখা পানী আমাৰ এইফালে পুৰা মাৰি আছে ইমান ধুনীয়াকে বজাৰ চজাৰ কৰি মেলি আহিলো ঘৰ পালোহি আৰু এতিয়া তাই নাথাকে নাথাকে মানে তাই অকস্মাত মানে কাম এটা ওলালে গতিকে এতিয়া তাই মানে যাব ওলাইছে ইমান ধুনীয়াকে মাংস চাংস বজাৰ চজাৰ কৰি আনিলো মাংস আনিলো মাছ আনিলো দুইজনী ৰাতি মানে মাংস বনাব তাই মাংস বনাব মই মাছ বনাম দুই জনী মানে প্লেনিং একে এটা ফোনতে চফা ক কি ক এৰি থৈ যাব ওলাইছ এতিয়া যা যা নহয় অ একদম বিশেষ দৰকাৰী নহয় মোৰ লোকচান হ'ল মানে যিটো ফোন আনিছে নাহে আৰু ঘৰলে গুচি যাব কি কৰিব আৰু উপায় নাই ভাবা ভাবিলে বেছি ভাবিলে মানে কিছুমান হেৰি নহয় ন বেছিকে ভাবিছিলো বেছিকে ভাবিছিলো আৰু বছৰ শেষৰটো দিন মানে সকলোৱে চাগে বনোৱা মেলাত খুবেই ব্যস্ত হৈ আছে ফুৰা ফূৰ্তি কৰি আছে এনজয় কৰি আছে নহয় জানো কিন্তু মই অকলে অকলে ৰুমত আৰু কি কৰিব উপায় নাই ঘৰলৈও মনত পৰিছে এইখিনি সময়ত এতিয়া যাওঁ বুলি যাব নোৱাৰি গোটেই বা আছিলে তাই থকাৰ কাৰণে মনটো ভাল লাগি আছিলে কিন্তু তাইও উপায় নাই কিবা কাম এটা অকস্মাত ওলাই পৰিলে সেইকাৰণে তাই যাব লগা হ'ল তাকে এতিয়া মই বনাওঁ আৰু নিজে অকলে অকলে বনাব লাগিব অকলে অকলে খাব লাগিব তাইও গ'লগৈ উপায় নাই আৰু আপোনালোকলৈও মোৰ নৱবৰ্ষৰ শি আলগ আছিলো আপোনালোকে এনজয় কৰক ফূৰ্তি কৰক আৰু পুৰণা বছৰটোক বিদায় দিয়ক নতুন বছৰটো আপোনালোকে আঁকোৱালি লওক আৰু আজিলৈ ভিডিঅ'টো মই এইখিনিতে শেষ কৰিব বিচাৰিছোঁ আৰু এতিয়ালৈকে মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব বাই বাই গুড নাইট